ট্ৰফিটো মই তোৰ হাতত চাবলৈ বিচাৰো ঝুন। মই নাছিলে জানো তোৰ হাতলৈ আহিব। কি হৈছে, মনে আকৌ কিবা কৰিলে ন? আকাৰে ইংগিতে কি কথা পাতি আছ তহঁতে? নাই নাই বাইদেউ, আপুনি চাগে কিবা ভুল বুজিছে। অভিমন্যু কথা গাত মাৰি কোৱা মোক মন তাকে করা কিন্তু প্লিজ প্লিজ তুমি উঠা অভিমন্যু, তোমার তোমার কিবা হব লাগিলে মই জীয়াই থাকিব নোৱাৰিম অভিমন্যু, মই নিজক ক্ষমা কৰিব নোৱাৰিব। মাক হেৰুৱালো, দেউতাকো হেৰুৱালো, তোমাক তোমাক হেৰুৱাৰ কলিজা আৰু মোৰ নাই অভিমন্যু, তুমি শুনি আছানে অভিমন্যু? প্লিজ উঠা না, প্লিজ উঠা,
অভিমন্যু আজি ইয়াত এনেকৈ বহি আছে? তুমি ইয়াত অকলে অকলে কি কৰি আছা অভিমন্যু? আরে কলৈ গৈ আছে আকৌ অভিমন্যু? কলৈ গৈ আছা তুমি অভিমন্যু? ৰবা, অভিমন্যু, অভিমন্যু ৰবাচোন, অভিমন্যু, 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 অভিমন্যু ৰবাচোন। ইমান মাতি আছিলো যে ৰোৱা নাছিলা কিয়? তুমি ইয়ালৈ কিয় আহিছা? জয় আৰু তুমি অহা বাবে আহিছো আকৌ। ঠাইখিনি যিমান ধুনীয়া হলেও মোৰ কিন্তু আহি একদম ভাল লগা নাই। বলা না, আমি উভতি যাও। মই কৈছো নহয়, তুমি যোৱা ইয়াৰ পৰা। আরে অভিমন্যু, অভিমন্যু, মই বহুত দূৰলৈ আহি গলো অৰুণ্যতি, ইয়াৰ পৰা উভতি যাব নোৱাৰো। ঠিক আছে তেন্তে, ময়ো তোমাৰ লগতে ইয়াতে থাকিম। তুমি যাব লাগিব অৰুণ্যতি, ইয়াত তুমি মোৰ লগত থাকিব নোৱাৰা। তোমাক এৰি থৈ মই কলৈকো নাযাওঁ অভিমন্যু। তুমি যলৈকে যোৱা ময়ো তোমাৰ চাহটোৰ দৰে লগে লগে যাম। অভিমন্যু, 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 আৰু কিবা কৈ থাকাচোন, শুনি ভাল লাগিছে। অভিমন্যু, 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 তেনেকৈ কিয় কৈছা ৰাগিনী? তুমি জানো নাজানা আমি বাক কিমান ভাল পাওঁ? ভাল পোৱা মানুহক ইমান শাস্তি নিদিয়ে ঝুন, আৰু ইমান কষ্টও নিদিয়ে। তেনেহলে মই পোৱা কষ্টখিনি, মই পোৱা আঘাতখিনি, সেইখিনি কি মোৰ ভুল আছিলে? ঝুন, অলপমান মনে মনে থাকাচোন, তাই বেচেৰি চকুত আছে, তাই কি কৈছে নিজে বুজি পোৱা নাই। ৰাগিনী, ব'লা এতিয়া ইয়াৰ পৰা, এতিয়া একো নক'বা। নাযাওঁ অকলৈকো, এওঁলোকৰ বাবে আজি দাদাৰ এইটো অৱস্থা হৈছে। মেঘমল্লা, মেঘমল্লা।
ধৈর্য ধরাচন গিনি বার একু নহয় সব ঠিক হয়ে যাব বা তুমি বা মই ভাবাতক বহুত বেশি স্ট্রং হয় আর সেইভাবে তোমালকে তাই লগে যে ইচ্ছা তাকে করব পারা ন স্ট্রং ভাবে তাক বিনা দুখত শাস্তি দিব পারা রুণ স্ট্রং ভাবে তাক ঘরের পরা উলিয়া দিব পারা আর রুণ স্ট্রং ভাবে তাক অসমেরি গুছি যাবলে বাধ্য করাব পারা ন তেনেকৈ কিয় কইছা রাগিনী তুমি জানো নাজানা আমি বাক কিমান ভাল পাও ভাল পাওয়া মানুষ ইমান শাস্তি নিদিয়ে ঝুন আর ইমান কষ্টও নিদিয়ে তেনেহলে মই পোৱা কষ্টখিনি মই পোৱা আঘাতখিনি সেইখিনি কি মোৰ ভুল আছিলে ঝুন অলপমান মনে মনে থাকাচোন তাই বেচেৰি চকত আছে তাই কি কৈছে নিজে বুজি পোৱা নাই রাগিনী বলা এতিয়াৰ পৰা এতিয়া একো নকবা নাযাওঁ অকলে এওঁলোকৰ বাবে আজি দাদাৰ এইটো অৱস্থা হৈছে আৰু এওঁলোকৰ বাবে দাদাৰ আজি জীৱন আৰু মৃত্যুৰ মাজত যুঁজি আছে এই মুহূৰ্তত সেইটো তুমি বহুত ডাঙৰ কথা কৈলা ৰাগিনী সেইটো বহুত ডাঙৰ অপবাদ জুন ৰাগিনীৰ হৈ মই ক্ষমা খুজিছোঁ তাই এইখিনি সময়ত মূৰটোৱে কাম কৰা নাই কি কৈছে তাই নিজে নাজানে ৰাগিনী অলপমান মনে মনে থাকাচোন নাথাকো মুখ খুলিছোঁ যেতিয়া চব কম তাইক ক'ব দিয়া সমীৰ দা মনৰ মলিনতাখিনি পৰিষ্কাৰ কৰিব দিয়া মোৰ মনত একো মলিনতা নাই আজি ঋণ যদি তোমাৰ নিজৰ হ'ল হয় পাৰিলা হয় ইমানখিনি কৰিবলৈ ৰাগিনী এনাফ বহুত ক'লা সেইখিনি সময়ত আৰু ইয়াত একো তামাচা ক্ৰিয়েট নকৰিবা অহো মই ক'লে তামাচা কৰা হয় তেনেহ'লে তোমালোকে কৰাৰ পৰা কি গোটেই জীৱন ঋণে তোমালোকৰ বাবে ছেক্ৰিফাইচ কৰি থাকিলে তাৰ প্ৰতিদান কি দিলা হা আমি আটাই প্ৰথম দিনাখনৰ পৰাই দেখি আছোঁ যে দাদা আৰু ঋণৰ মাজত কি স্পেচিয়েল বণ্ডিং আছে যেতিয়াই বিপদত পৰে ভগৱানে যেনেকৈ হ'লেও দাদাক তাইৰ ওচৰলৈ পঠিয়াই দিয়ে আৰু ঠিক তেনেদৰে দাদা যেতিয়া প্ৰব্লেমত পৰে তেতিয়া ঋণ দাদাৰ ওচৰত থাকে এটা ষ্ট্ৰং ছাপৰ্ট ছিষ্টেম হয় আৰু এই স্পেচিয়েল কানেকশ্যনটো আমি আটাইয়ে দেখি থাকিলোঁ আটাইয়ে ফিল কৰি থাকিলোঁ তুমি কিয় ফিল নকৰিলা ঝুন আৰু তুমি যদি তোমাৰ বাক ইমানেই ভাল পাইছিলা কিয় নেদেখিলা এইবোৰ কারণ ঋণ তোমার নিজর বা নহয় যে কেবল তোমার বাবে ঋণে দাদাক ইমান ভাল পোৱাৰ পিছতো কথাটো স্বীকার নকরলে বেচারি ভিতরে ভিতরে দহি পড়ি মরি থাকিলে আর অবশেষত অসমৰ পৰা যাবলৈ ওলাল বিশ্বাস করা রাগিনী তুমি কথাবোর কিয় বুঝিব চেষ্টা করা নাই মই জনা হলে নিজে আজি ঋণ যদি তেনেদৰে নগ'ল হয় দাদাও তাৰ পিছে পিছে গাড়ী চলাই তেনেদৰে নগ'ল হয় দাদাৰ আজি এক্সিডেণ্টো নহ'ল হয়গিনী কথাবোৰ বুজিবলৈ চেষ্টা কিয় নকৰা ইয়াতে ড্ৰামা ক্ৰিয়েট কিয় কৰি আছা প্লিজ মই ড্ৰামা ক্ৰিয়েট কৰা নাই সমীৰা যি কৰিছে এওঁলোকে কৰিছে ঋণৰ প্ৰতি ফেক কনচাৰ্ট দেখুৱাই ৰাগিনী তুমি কৰা প্ৰতিটো প্ৰশ্নৰ উত্তৰ মই তোমাক দিম কিন্তু এতিয়া এই মুহূৰ্তত নহয় কাৰণ তুমি এতিয়া মানসিকভাৱে সুস্থ অৱস্থাত নাই কেৱল তোমাৰ বাবে ৰুণে দাদাক ইমান ভাল পোৱাৰ পিছতো কথাটো স্বীকাৰ নকৰিলে বেচেৰি ভিতৰে ভিতৰে দহি পৰি মৰি থাকিলে আৰু অৱশেষত অসমৰ পৰা যাবলৈ ওলাল বিশ্বাস কৰা ৰাগিনী তুমি কথাবোৰ কিয় বুজিব চেষ্টা কৰা নাই মই জনা হলে নিজে
আজি রুণ যদি তেনেদরে নগল হয়, দাদাও তার পিছে পিছে গাড়ি চলাই তেনেদরে নগল হয়, দাদার আজি এক্সিডেন্টও নহল হয়। তোমালোক তোমালোক দায়ী দাদার এই অবস্থাটোর বাবে। তোমালোকর বাবে দাদা আজি মৃত্যুর লগত যুঁজি থাকিব লগা হয়েছে। জুন, অলপ ধৈর্য ধৰাচোন।